এটা গুৰুত্বপূৰ্ণ খবৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ মোদী কেবিনেটৰ সিদ্ধান্ত কেন্দ্ৰ ৰাজ্যৰ কৰ্মচাৰীৰ বাবে নতুন পেঞ্চন আঁচনি দুহেজাৰ পঁচিছ বৰ্ষৰ এক এপ্ৰিলৰ পৰা বলবৎ হ'ব ইউ পি এছ অৰ্থাৎ ইউনিফেট পেঞ্চন স্কীম আপোনালোকে জানে যে এন পি এছক লৈ তীব্ৰ বিতৰ্ক চলি থকা সময়ছোৱাতে কেন্দ্ৰীয় চৰকাৰে নতুন পেঞ্চন আঁচনি ঘোষণা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতা অনুষ্ঠিত হোৱা কেন্দ্ৰীয় কেবিনেটত অনুমোদিত এই নতুন আঁচনি হৈছে ইউনিফাইড পেঞ্চন স্কীম যাক চমুকৈ কোৱা হয় ইউ পি এছ চৰকাৰী চাকৰিয়ালসকলৰ ন্যূনতম পেঞ্চন আৰু পৰিয়ালৰো পেঞ্চন প্ৰদানৰ এই আঁচনি কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ লগতে ৰাজ্যিক চৰকাৰসমূহৰ কৰ্মচাৰীও লাভ কৰিব কেন্দ্ৰীয় কেবিনেটত অনুমোদন জনোৱা এই পেঞ্চ নতুন পেঞ্চন আঁচনি সন্দৰ্ভত কেন্দ্ৰীয় ৰে'ল তথা তথ্য প্রযুক্তি মন্ত্ৰী অশ্বিনী বৈষ্ণৱই অৱগত কৰে কেন্দ্ৰীয় চৰকাৰে আৰ বি আই আৰু বিশ্ব বেংককে ধৰি কেইবাটাও শীৰ্ষ সংস্থাৰ সৈতে এশখনৰো অধিক বৈঠকত অনুষ্ঠিত কৰি ইউ পি এছৰ ওপৰত সিদ্ধান্ত গ্ৰহণ কৰিছিল কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা গঠিত কমিটিয়ে ইউ পি এছত অনুমোদন জনোৱাৰ পাছত আজি কেন্দ্ৰীয় কেবিনেটে আনুষ্ঠানিকভাৱে এই নতুন পেঞ্চন আঁচনিখনত মোহৰ মাৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰা মতে এই আঁচনিখনৰ জৰিয়তে কেন্দ্ৰীয় চৰকাৰ প্ৰায় তেইছ লাখতকৈ অধিক কৰ্মচাৰী লাভাম্বিত হ'ব দুহেজাৰ পঁচিছ বৰ্ষৰ এক এপ্ৰিলৰ পৰা নতুন পেঞ্চন আঁচনি অৰ্থাৎ ইউ পি এছ বলবৎ কৰা হ'ব লক্ষণীয় যে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে এন পি এছ অথবা ইউ পি এছ বাছনি কৰি ল'ব পাৰিব অৰ্থাৎ সেইটো তেওঁলোকৰ ওপৰত ডিপেণ্ড কৰিব তেওঁলোকে এন পি এছ থাকেনে নে ইউ পি এছ গ্ৰহণ কৰে ইয়াৰে যিকোনো এখন পেঞ্চন আঁচনি অন্তৰ্ভুক্ত হোৱাটো নিজে বিবেচনা কৰি ল'ব পাৰিব কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী এন পি এছৰ যোগ দিব নে ইউ পি এছৰ যোগ দিব সেইটো কৰ্মচাৰীজনৰ ওপৰতে নিৰ্ভৰ কৰিব ঠিক সেইদৰে ৰাজ্য চৰকাৰ কৰ্মচাৰীসকলেও নতুন আঁচনি ইউ পি এছত অন্তৰ্ভুক্ত হ'ব যদি ৰাজ্য চৰকাৰে এইখনৰ ওপৰত সিদ্ধান্ত গ্ৰহণ কৰে এন পি এছত অৱসান লোৱা লোকসকলেও ইউ পি এছত আবেদন কৰিব পাৰিব ইউ পি এ চন্দৰ্ভত মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰা মতে ন্যূনতম পঁচিছ বছৰ চাকৰি কৰা লোকসকলে শেষৰ বাৰ মাহৰ গড় বেছিকবেৰ পঞ্চাছ শতাংশ পেঞ্চন হিচাপে লাভ কৰিব আনহাতে কৰ্মচাৰীগৰাকীৰ মৃত্যু ঘটিলে পৰিয়ালৰ পেঞ্চন হিচাপে ষাঠি শতাংশ লাভ কৰিব ঠিক একেদৰে ন্যূনতম দহ বছৰ চাকৰি কৰা কৰ্মচাৰীয়ে ন্যূনতম পেঞ্চন প্ৰতিমাহে দহ হাজাৰ টকাকৈ লাভ কৰিব এই নতুন আঁচনি বলবৎ কৰাৰ পাছত প্ৰথম বৰ্ষত চৰকাৰী ব্যয় হ'ব প্ৰায় ছয় হাজাৰ দুশ পঞ্চাছ কোটি টকা এই গুৰুত্বপূৰ্ণ কথাখিনি আপোনালোকক শ্বেয়াৰ কৰিলোঁ ধন্যবাদ